बक्सर जिले में पुलिस और सेना ने संयुक्त अभियान चलाकर चार युवकों को दो पिस्टल और चार जिंदा कारतूस के साथ गिरफ्तार किया है। बक्सर जिले के तामुलपुर पुलिस और भारतीय सेना ने गुप्त सूचना के आधार पर संयुक्त रूप से अभियान चलाकर चार युवकों को गिरफ्तार करने के साथ 7.6 mm की पिस्टल के साथ चार जिंदा कारतूस भी बरामद किया है। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस न्यूज। যোৱাকালি আমাৰ এটা আমি আৰ্মি ৰেড হৰ্ণ ডিভিজন আৰু আমি আৰক্ষী এটা মানে বিশেষ সূত্ৰে খবৰ পালোঁ যে আমাৰ যি কুমাৰীকাটা অঞ্চলৰ পলাশবাৰী গাঁৱত মানে দুজনমান ল'ৰাই আৰ্মছ তেনেকৈ হাতত ৰাখিছে। এই খবৰটো হোৱাৰ পিছত আমি আৰ্মি আৰু আৰ্মি ৰেড হৰ্ণ ডিভিজন আৰু আমি পুলিচে মিলি এটা জইণ্ট অপাৰেশ্যন কণ্ডাক্ট কৰিলোঁ। জইণ্ট অপাৰেশ্যন কণ্ডাক্ট কৰাৰ পাছত আমি টোটেল চাৰিজন ল'ৰাক ধৰিছোঁ। তাৰে জন কাৰ্কি, বুধিম কিষাণ, জিতেন লাকৰা আৰু অভিৰাম তিৰ্কি। অভিৰাম তিৰ্কি ঘৰ হৈছে আপোনাৰ বৰবৰী থানাত, বাকীকেইজন আমাৰ তামোলপুৰ থানা মেনকা চাহ বাগিচাৰ পলাশবাৰী এই অঞ্চলৰে হয়। আৰু তেওঁলোকৰ আমি অপাৰেশ্যন কৰি তেওঁলোকৰ হাতত মুঠতে দুটা 7.65 পিষ্টল পালোঁ আৰু 4 rounds সজীৱ গুলি পালোঁ। আমি ইনকুৱাৰি চলাই আছোঁ, তেওঁলোকে ইলিগেলি আৰ্মছ ৰাখিছে হাতত আৰু তেওঁলোকে অবৈধ কাম কাজৰ লগত জড়িত, গতিকে ইনকোয়ারি চলি আছে। ইনকোয়ারি চলার পাছত আৰু তথ্য আমাৰ হাতত আহি পৰিব আৰু কি কি।